ইয়াৰ মানে এইখন চৰকাৰে কয় যে চবকা চা চবকা বিকাশ কিন্তু ক'ত বিকাশ হৈছে সিহঁতিয়ে জানে আজিলৈকে আমাৰ এইটো বহুত পুৰণি ৰাস্তা আৰু এইটো হৈছে চাহ অধ্যুষিত অঞ্চল এতিয়া আমাৰ উল্টান চাহ বাগি উল্টানৰ পৰা চাহ বাগিচাৰ পৰা লেংৰাই চাহ বাগিচা এইটো এইটো সংযোগী পথ এই পথটোত প্ৰায় বাগানেই আছে যি যিহেতু চৰকাৰে কৈছে যে বাগান এৰিয়াত বোলে ডেভেলপ কৰিবলৈ বহুত বহুত টকা দিছে কিন্তু আজিলৈকে ইমান বছৰ হৈ গ'লে পুৰণি ৰাস্তা আমাৰ জন্ম নোহোৱা আগতেই কিমান বছৰ ৰাস্তা এইখন ৰাস্তা আজিলৈকে একো ডেভেলপ হোৱা নাই আৰু আমাৰ গন্ধাৱঞ্জনী পঞ্চায়ততে কোনো মানে উন্নয়ন হোৱা নাই বুলি মই দেখিছোঁ এই যিখন আমাৰ বিধায়ক এই বিধায়কৰ দুটা কাৰ্যকাল চলি আছে আজিলৈকে আমাৰ এই ৰাস্তাখনৰ একো কাণ হাৰ দিয়া নাই আৰু এই বিধায়ক মানে একো কামৰে নহয় চৰকাৰখন বিকাশ বিকাশ কৈছে কি বিকাশ কৰিছে কাৰোবাক যদি এটা গায়বেক ঘৰ দি দিয়ে বা নামঘৰ এখনত ডেৰ দুই লাখ টকা দি দিয়াটো একো ক্ষুদ্ৰ স্বাৰ্থ এইটো একো আমাৰ হেৰি নহয় কিন্তু আমাৰ বৃহৎ স্বাৰ্থৰ সৈতে ৰাজহুৱা স্বাৰ্থই আৰু ৰাস্তাখন লাগে যিখন ৰাস্তা আজিৰ আমাৰ কি হয় স্কুলীয়া ল'ৰা ছোৱালীৰ কাৰণে অসুবিধা হয় বহুত অহা যোৱা কৰিবলৈ আৰু আমাৰ এইফালে যি বাগান এৰিয়া আছে আকৌ চুখা ক্ষুদ্ৰ চাহ খেতিয়ক অঞ্চল আছে এইবিলাকত যি হাজাৰ হাজাৰ মানুহ অহা যোৱা কৰে কাম বন কৰিবলৈ যিবিলাকে হাজিৰা কৰি খায় দিন হাজিৰা কৰি এইবিলাকৰ মানুহৰ বহুতো অসুবিধা হৈছে অহা যোৱা আৰু ইয়াত মানে যি এটা যদি বেমাৰী ওলায় পেচেণ্ট এই কি হয় চিৰিয়াছ যদি পেচেণ্ট হৈ যায় ওৱান জিৰ' এইট গাড়ীখন আমাৰ ইয়ালৈকে আহিব নোৱাৰে যিহেতু গৰ্ভৱতী মহিলা এজনীক উলিয়াব হ'লে এই কিছুমান ঠেলাত উলিয়াবলগীয়া হয় কেতিয়াবাতো আমাৰ ৰাস্তাতে কেঁচুৱা জন্ম হয় এনেকৈ এটা অৱস্থা হৈ আছে এইখন চৰকাৰক মই ধিক্কাৰ দিছোঁ আৰু এইখন চৰকাৰে এই বিধায়কৰ একো কামেই নাই বুলি মই ভাবোঁ তো মানে মই এটাই কথা কওঁ যে আমাৰ ৰাস্তাখন সোনকালে হ'ব লাগে আৰু আমাৰ যি মাননীয় মুখ্যমন্ত্ৰী মাননীয় শ্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অনুৰোধ জনাওঁ যে আমাৰ এই অন্তিপলমে আমাৰ এই ৰাস্তাখনৰ উন্নয়নৰ ব্যৱস্থা লোক বনাই দিবৰ কাৰণে বৰ্তমান আমি যোৱাকালিও আমাৰ গাঁৱৰ মানুহ গৈছে আমি মহিলা যোৱা নাই পুৰুষ গৈছে পুৰুষ গৈছে অঁ দুখন গাড়ী লৈ গৈছে তেল ভৰাই তাৰপিছতে গাড়ীটো মানে ওলাই যাওঁতে ল'ৰা ছোৱালীলৈ ইমান দিগদাৰ হয় কেতিয়াবা ল'ৰা ছোৱালী তিতি যায় বৰষুণত ঘূৰি আহে পিছলি পৰি যায় ঘূৰি আহিবই লগা হয় টিটিতো যাব নোৱাৰে বোকালৈ তেতিয়া এম এল এ ছাৰে কালি কৈছে মইতো বোলে গন্ধিয়া ভাজনিৰ পৰা ভূতেই পোৱা নাই যদিও গন্ধিয়া ভাজনীৰ পৰা ভূতেই পোৱা নাছিলে তেনে ৰাইজৰ ওচৰত আহে কেলে গন্ধিয়া ভাজনী পঞ্চায়তলৈ আহে কেলে যদি ভোট নাপায় যিকোনো ক্ষেত্ৰত গ'লে কয় মই ভূতেই পোৱা নাই তেনে চকীখন বহিবলৈ পালে ক'ৰ পৰা কোনোবাইতো দিছে ভোট তাৰে কালি যদি গৈছিলে দহজন মানুহ তাততো পাঁচজন মানুহে ভোট দিছে সিটো জানো চিনি থৈছিলে মোক যে আমুক মানুহে ভোট দিয়া নাই গন্ধিয়া ভাজনী মানুহক যে আপুনি ভোট দিয়া নাই বুলি সিটো চিনি থোৱা নাই তাত কিবা টিকমাক দি থৈছিলে নেকি আপুনি ভোট নাই দিয়া বুলি সেইষা কথাটো ক'ব নালাগে মই বোলে গন্ধিয়া ভাজনী পঞ্চায়তৰ পৰাই ভোটেই পোৱা নাই ত' চকীখন ক'ৰ পৰা পাইছে বোলে সেইটো কাৰণে তেওঁলোকে অঞ্চলৰ উন্নয়ন কৰা নাই নেকি আমাৰ গন্ধিয়া ভাজনী পঞ্চায়তত এখনো আলি ভাল নহয় মানে যাবলৈ যোনফালে যায় চাৰিআলি পাব ভাবিব এইটো আলিত যাম নেকি ভাল পাম নাই সেইটো আলিত গ'লেও বোকা সেইটো আলিত গ'লেও বোকা আৰু মেইন ৰাস্তাত যদি এটাও ৰাস্তা ভাল নাই মে এতিয়া চবেই আজিকালিনো চবেই ভাবে ল'ৰা ছোৱালী অকণমান ভালকৈ চাফা কৰি পঠিয়াওঁ স্কুললৈ ছাৰেও কৈ চফাকৈ আহিব কিন্তু চাফাকৈতো ওলাই আমি পঠিয়াই দিওঁ ৰাস্তাত বোকা লাগি যায় ল'ৰাই জোতা পিন্ধি যাব নোৱাৰে ৰাস্তাত গৈ সেই বোকা চোকাই পিন্ধি লয় তাৰ স্কুলততো ছাৰ বাইদেউৱে গালি দিলে নহ'ব জোতা বোকা লাগিব আমাৰ আলি পদূলি বেয়া তাতে আকৌ হেৰি আমি যদি তাতে আকৌ আমাৰ এম এল এ ছাৰক ক'ব গ'লে ক'ব যে আপোনালোকে ভোটেই দিয়া নাই তো ভোট কোনে দিছিলে হয় আপোনালোকে দেখিছে আমাৰ ৰাইজে যেনেকৈ জীয়াতো ভুগিবলগীয়া হৈছে ইয়াত আমাৰ যিটো জৰাজীৰ্ণ পথ আছে ইয়াত আমাৰ স্কুলৰ ছাত্ৰ ছাত্ৰী স্কুললৈ যোৱাকৈ আদি কৰি বহুত ক্ষেত্ৰত আমাৰ বহুত ধৰণৰ সমস্যাৰ সন্মুখীন হয় আমাৰ ওৱান জিৰ' এইট সময়মতে আহি নাপায় আমাৰ মহিলাসকল ইয়াত আমাৰ আঁঠুলৈকে মেখেলা উঠাই পিনে আমাৰ যাবলগীয়া হয় যিটো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৈছে যে বেটী বাচাও বেছি বেটী পঢ়াও আৰু মহিলাৰ সন্মানৰ তেওঁলোকে বহুত কথা কয় কিন্তু এইটো কোনো ক্ষেত্ৰত কাৰ্যত পৰিণত হোৱা নাই বুলি মই ভাবোঁ আমি অসম জাতীয়বাদী যুৱ ছাত্ৰ পৰিষদৰ লগতে সমূহ ৰাইজ ভাজনী গাঁওবাসীসমূহ ৰাইজে আমি ইয়াত যদি একত্ৰিত হৈছোঁ আমি ইয়াত আহি পিনে আজি আমি প্ৰতিবাদ কৰিব লগা বাধ্য হৈছোঁ আমি মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক জনাব বিচাৰিছোঁ আপোনালোকে যে উন্নয়ন উন্নয়ন কথা কৈ পিনে ৰাইজক যে উন্নয়ন কথা কৈ থাকে প্ৰতিটো ক্ষেত্ৰত মই ভাবোঁ যে প্ৰকৃত উন্নয়ন এতিয়ালৈকে হোৱা নাই বৰ্তমান আমাৰ দুডেজাল সমষ্টিত আমাৰ দুজাল সমষ্টি যেতিয়া বিধান বিধায়ক আছে তেজগা ডাঙৰীয়া তেওঁ বৰ্তমান অকণমান তেওঁ কাম কৰাৰ কোনো মানসিকতা নাই তেওঁ বৰ্তমান কোনো ধৰণৰ উন্নয়ন কাম কৰা নাই আপোনালোকে দেখিছে তেওঁ বৰ্তমান দুটা কাৰ্যকাল তেওঁ কৰি আছে দুটা কাৰ্যকাল তেওঁ ভৰি দিছে আমাৰ গন্ধিয়াব বাট পথ যি অৱস্থা আমাৰ অলপ এজাক বৰষুণত আমাৰ বহুত ৰাস্তাত পানী হোৱা যায় আমি ঘৰৰ পৰা ওলাব নোৱাৰোঁ এনেকুৱা অৱস্থা হয় আমাৰ আমি আমাৰ দুয়ো এজন সমষ্টি বিশেষকৈ এজন আমাৰ সাংসদ আছে দুয়োজন সমষ্টিৰে আমাৰ যি ৰামেশ্বৰ তেলি ডাঙৰ তেওঁক আমি বাৰম্বাৰ কৈ আহিছোঁ আমি বিধায়ক মহোদয় ডাঙৰকো আমি দাবী পত্ৰত আমি দাবী জনাই আহিছোঁ ৰাইজৰ হৈ পিনে কিন্তু তেওঁ কোনো ক্ষেত্ৰত আমাৰ কাণ সাৰ দিয়া নাই আপোনালোকে দেখিবলৈ পাইছে আমি এতিয়া তে মাননীয় আমাৰ তেংহঁতৰ টেঙা হাতৰ উন্নয়ন খণ্ড আমাৰ তেৰহাটৰ টেংহাটৰ ৰাজস্থ বিষয়ে যোগেদি আমি এখন স্মৰণক পত্ৰ প্ৰদান কৰিছোঁ আমাৰ ডিব্ৰুগড়ৰ জিলা উপাধ্যায় মহোদয়ে তেওঁক আমি জনাব বিচাৰিছোঁ যে আমাৰ ৰাস্তাটো বেয়া আপোনালোকে বিভাগীয় কৰ্তৃপক্ষই সোনকালে সোনকালে কিবা এটা পদক্ষেপ গ্ৰহণ কৰক আমি তেওঁলোকক অসম ৰাইজে আমি তেওঁলোকক পোন্ধৰ দিনৰ সময়সীমা মানি দিছো অতি সোনকালে আমাৰ আমাৰ ৰাইজৰ আমাৰ যিহেতু ৰাস্তাটো আপোনালোকে চাচল কৰিবলৈ যিকোনো উপায় হ'লে আমাক সু ব্যৱস্থা কৰি দিয়ক অন্য আমি তীব্ৰ আৰু আমি তীব্ৰ আৰু গণতান্ত্ৰিক আন্দোলন কৰিবলৈ বাধ্য হ'ম ধন্যবাদ